Hi everyone, কি খবর সকলোৰে মোৰ একদম আল্টিমেট তো আজি এটা কি বনাম কি বনাম বুলি ভাবি থাকোতে ভাবিলো কি বুট দাইলকে বনাও তো বুট দাইল অলপ আছিলে টিয়াই থৈছো 3 ঘণ্টা 4 ঘণ্টা মান আগতে টিয়াই থৈছো তেতিয়া অলপ কুকাৰত মাৰিলে ফনকালে হৈ যায় এফালে বিলাহী আৰু পিয়াজ তোহৰ আদা আছিল কাটি ললো তাৰপিছত বিলাহী অলপ মই থৈ দিছিলো যে চাটনি বনাম কাৰণ চাটনি অকণমান নহলে ভাল নালাগে তো এয়া পিয়াজ আৰু বিলাহী অকণমান জলকীয়া অলপ দি নহৰু আদা দি কিনে অলপ মোৰ কাৰণে চাটনি বনালো কাৰণ বেছিকৈ বনাব নোৱাৰি দিনলৈকে থলে গোন্ধাই যায় ৰাতি বনাবছো যিহেতু না গৰম যিহে তো চাটনি অলপ এয়া বুট দাইল হোৱালৈকে চাটনি অলপ বনাইছোঁ কাৰণ বুট দাইলটো মই কুকাৰত দি থৈছোঁ কুকাৰত দি অলপ টাইম লাগে যিহেতু পাঁচটা ছটা মই চিটি মৰাই দিছোঁ যাতে পুৰা ধুনীয়াকৈ সিজি যাওক আৰু মই ইয়াতে আপোনাৰ জলকীয়া শুকান জলকীয়াটো দি দিছোঁ ইয়াৰ এটা মছলা বনাম মই সেই মছলাটোৰ কাৰণে শুকান জলকীয়া দি দিছোঁ আৰু এয়া হৈছে আমাৰ অলি বাইলিও অলিৰ কাৰণে বইল কৰা অলপ থৈ দিছোঁ কাৰণ তাইক আমি তেল চেল একদম একোৱেই নুখুৱাওঁ ইহঁতৰ কাৰণে স্বাস্থ্যৰ কাৰণে একদমেই বেয়া তেল বোলা বস্তুটো সেইকাৰণে আমি একো নুখুৱাওঁ তাইৰ কাৰণে বইল কৰি কিনে মই বস্তুখিনি আগত ৰাখি দিওঁ আৰু ইয়াৰ কেৰাহীত মই অলপ জিৰা দি দিছোঁ আৰু তাৰপাছত দি দিম কাটি থোৱা পিঁয়াজ পিঁয়াজখিনি যেতিয়া লাগে কেৰাহীত লাগি যোৱাৰ আগতেই আপুনি দি দিব বিলাহী বিলাহীখিনি যেতিয়া ধুনীয়াকৈ বিলাহী আৰু পিঁয়াজটো সিজি যাব তাতে অকণমান মছলা যদি কিবাকিবি ধনিয়া ৰেড চিলি কিবাকিবি আছে অকণমান দি দিব মোৰ অলপ কাশ্মীৰী মিৰ্চ আছিলে দি দিলোঁ তাৰপাছত এইখিনি ইয়াত ঢালি দিলোঁ ঢালি দিয়াৰ পাছত এইটো হৈ গ'ল স্পেচিয়েল মোৰ ভাগৰ আপোনাৰ মছলা ইয়াত নহৰু আদা খুন্দি লৈছোঁ খুন্দি লোৱাৰ পাছত যিকেইটা জলকীয়া বইল কৰি থৈছিলোঁ সেই জলকীয়াকেইটা মই ইয়াত দি দিছোঁ তাৰপাছত চব কি ধুনীয়া কালাৰ আহিছে ৱাও কি ধুনীয়া ৰঙা কালাৰ আহিছে তাৰপাছত সেইখিনি যেতিয়া দাইলখিনি আপোনাৰ হ'ব তেতিয়া এইখিনি দিব লাগিব কিন্তু এতিয়া হোৱা নাই তাত আৰু এড কৰিবলৈ আছে কিন্তু দাইলখিনি আপুনি মাজে মাজে চাই থাকিব যাতে দাইলখিনি ধুনীয়াকৈ সিজে তেতিয়াহে খাবলৈ বেছি টেষ্টি হ'ব তো আপোনালোকে মিনিটে মিনিটে অকণমান দাইলটো চাই থাকিব তেতিয়া আপোনাৰ বেছি ভাল হয় কাৰণ দাইলটো এৰি কিনে ক'ৰবাত গুচি নাযাব গেছটো ষ্টিমত দি কিনে কাৰণ লৰাই থাকিলে বেছি ভাল হয় আৰু এই মোৰ যিটো আপোনাৰ মছলা আছে তাত অলপ চয়া চচ ঢালি দিব নহৰু আদা খুন্দা যি জলকীয়া দি খুন্দা আছিল সেইটো তাত অলপ চয়া চচ ঢালি দিব চয়া চচ ঢালি দিয়াৰ পাছত অলপ আকৌ মিহলাই দিব মিহলাই দিয়াৰ পাছত আপোনাৰ যিখিনি দাইলখিনি চাব যে দাইলখিনি পূৰা নমাবলৈ আৰু পাঁচ মিনিটমান পাছত নমাব পৰা হৈ গৈছে তেনেকুৱাতে আপুনি যিটো এই মছলা বনাইছে সেই মছলাটো তাত ঢালি দিব চাব কি আল্টিমেট গোন্ধ ওলাইছে আৰু এই মছলাটো দিয়াৰ 5 মিনিটমানৰ পাছতে আপুনি ধনিয়া যদি আছে কেঁচা ধনিয়া ধনিয়া অলপ দি কিনে নমাই দিব তাৰপাছত চাব কি আল্টিমেট গোন্ধাব গোন্ধ ওলাব তাৰপাছত আপুনি ধুনীয়াকৈ খাব পাৰিব তো মোৰ এয়া হৈ গ'ল বুট দাইল আৰু ইয়াৰ পাছত বনাম এতিয়া মই ৰুটি এয়া আটাখিনি মঠি লৈছোঁ কাৰণ ইমান বেছি গৰম পৰিছে নহয় ইয়াত চবতে গৰম পৰিছে একচুৱেলি ইমান গৰম সেইকাৰণে ভাত খাব একদম মন নগ'ল তাতে বুট দালি বনাইছোঁ সেইকাৰণে ৰুটিকে বনাই লওঁ বোলো নিজৰ কাৰণে কেইটানো বনাব লাগে ইমান বেছি নবনালোঁ হয় অলিৰ কাৰণেও দুটা বনাই দিলে হৈ যায় এয়া অলিক দেখিছে নেকি কি কৈছে সেইফালে দি কোনোবা অহা যোৱা কৰি আছে এঠাই দিন ধৰিয়ে এইখিনি চাই থাকে মাতি থাকে চবকে ক'লে লাষ্ট পায় মাতিলে বেলেগ লাষ্ট পায় মোবাইলটোত পাৰিলে যে একদম পলায়েই মোবাইলটোৰ ওচৰলৈ নাহেই তাই মোবাইলটোত আহি দিলে পলায় একদম তো মোৰ কাৰণে এয়া ৰুটি বনাই আছোঁ দেখিছেনে অকলে অকলে বনাব লাগে অকলে অকলে মেলিব লাগে অকলে অকলে খাব লাগে এই ইয়াৰ জীৱন আৰু তো এয়া অলপ ঘিউ আছিলে ঘিউ দি কিনে ৰুটিটো বনাই দিলোঁ তো এয়াই আৰু অকলশৰীয়া জীৱন অলি আৰু মই আৰু অলি দুজনে মিলি খাওঁ আৰু আমি মোৰ প্ৰায় ৰুটি মানে হৈছে সেইটো অলিকো ভাতটো দি লৈছোঁ ভাত খোৱাৰ পাছতে ৰুটি খাব তো মোৰ কাৰণেও লগতে উলিয়াই লৈছোঁ আৰু কাৰণ তাই খাই থাকে ময়ো খাই থাকোঁ একেলগে খাওঁ তো ইয়াৰ ৰুটি আৰু মোৰ কাৰণে বুট দাইল আৰু পিঁয়াজ চাটনি লৈ লৈছোঁ তো নেক্সট ভিডিঅ'ত লগ পাম দিয়ক বাৰু বাই আজিলৈ